বানৰ সংহাৰ। এই দৃশ্য ধেমাজি জিলাৰ জোনাইৰ। গুজৰি গুমৰি অহা বানৰ কবলত প্লাবিত জোনাইৰ দহখন গাঁও। জোনাইৰ অসম অৰুণাচল সীমান্ত অঞ্চলত দুদিন ধৰি হোৱা নেৰানেপেৰা বৰষুণৰ ফলত আজি পুৱাই খৰস্ৰোতা ৰায়াং নদীয়ে ছিঙিলে গাইড বান্ধ। আজি আজি ছিঙিছে, এই ছিঙিছে আজি। এই ছিঙাৰ ফলত কেনেকুৱা অৱস্থা হ'ব মানে? এইটো ছিঙাৰ ফলত এইটো আমাৰ কেইবাখনো গং ভাং মানে পানীত নচৰা হ'ব আৰু। এইটো আলিটোৱে থাকিব। এইটো আমাৰতো এইটো দহ বাৰখন গাঁৱৰ এইটো মাত্ৰ একমাত্ৰ আমাৰ জোনাইলৈ অহা যোৱা ৰাস্তা। কেইবাখনো গাঁৱৰ হাজাৰৰো অধিক পৰিয়ালৰ খেতিপথাৰ ঘৰ দুৱাৰ পানীত ডুব যোৱাৰ উপৰিও অঞ্চলটোলৈ যোৱা একমাত্ৰ গড়কাপ্তানি বিভাগৰ পথৰ ওপৰত পানী বাগৰি যাতায়াত সম্পূৰ্ণৰূপে বন্ধ হৈ পৰাৰ সম্ভাৱনা প্ৰকাশ কৰিছে ৰাইজে। জলমগ্ন শ্ৰীৰামপুৰীয়া কাৰ্দংচুক, ৰাংকপ দেউৰী, বিজয়পুৰ দেউৰী, উত্তৰ কাৰ্দংচুক, ভেকেলি গাঁও, মধ্য লক্ষীমপুৰ, মেম্বৰ চুগাদি গাঁও। আৰু অলপ পানী ডাঙৰ হ'লে আমাৰ মেইন ৰোড গোটেই 40-50খন গাঁৱৰ মানে ৰাস্তা এখন আছে, কিন্তু ছিঙিলে মানে আৰু আৰু বেছিকৈ মানে 20-30খন গাঁৱৰ মানে খেতি পথাৰ লোকচান হ'ব। আৰু যোৱা বছৰৰ পৰা এইটো অলপ অলপ চিঙো চিঙো হৈ আছিলে, কিন্তু মেৰামতি কৰি দিয়া নাই। উল্লেখযোগ্য যে যোৱা বৰ্ষতে এই গাইড বান্ধ নিৰ্মাণৰ বাবে ৰাইজে বিভিন্ন সময়ত বিধায়কৰ লগতে স্থানীয় জনপ্ৰতিনিধিক বাৰম্বাৰ আবেদন নিবেদন কৰি আহিছিল, কিন্তু বিধায়কে গুৰুত্ব নিদিয়াৰ বাবে এনে পৰিস্থিতি হোৱা বুলি ৰাইজে অভিযোগ কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। বানৰ সংহাৰ। এই দৃশ্য ধেমাজি জিলাৰ জোনাইৰ। গুজৰি গুমৰি অহা বানৰ কবলত প্লাবিত জোনাইৰ দহখন গাঁও। জোনাইৰ অসম অৰুণাচল সীমান্ত অঞ্চলত দুদিন ধৰি হোৱা নেৰানেপেৰা বৰষুণৰ ফলত আজি পুৱাই খৰস্ৰোতা ৰায়াং নদীয়ে ছিঙিলে গাইড বান্ধ। আজি আজি ছিঙিছে, এই ছিঙিছে আজি। এই ছিঙাৰ ফলত কেনেকুৱা অৱস্থা হ'ব মানে? এইটো ছিঙাৰ ফলত এইটো আমাৰ কেইবাখনো গং ভাং মানে পানীত নচৰা হ'ব আৰু। এইটো আলিটোৱে থাকিব। এইটো আমাৰতো এইটো দহ বাৰখন গাঁৱৰ এইটো মাত্ৰ একমাত্ৰ আমাৰ জোনাইলৈ অহা যোৱা ৰাস্তা। কেইবাখনো গাঁৱৰ হাজাৰৰো অধিক পৰিয়ালৰ খেতিপথাৰ ঘৰ দুৱাৰ পানীত ডুব যোৱাৰ উপৰিও অঞ্চলটোলৈ যোৱা একমাত্ৰ গড়কাপ্তানি বিভাগৰ পথৰ ওপৰত পানী বাগৰি যাতায়াত সম্পূৰ্ণৰূপে বন্ধ হৈ পৰাৰ সম্ভাৱনা প্ৰকাশ কৰিছে ৰাইজে। জলমগ্ন শ্ৰীৰামপুৰীয়া কাৰ্দংচুক, ৰাংকপ দেউৰী, বিজয়পুৰ দেউৰী, উত্তৰ কাৰ্দংচুক, ভেকেলি গাঁও, মধ্য লক্ষীমপুৰ, মেম্বৰ চুগাদি গাঁও। আৰু অলপ পানী ডাঙৰ হ'লে আমাৰ মেইন ৰোড গোটেই 40-50খন গাঁৱৰ মানে ৰাস্তা এখন আছে, কিন্তু ছিঙিলে মানে আৰু আৰু বেছিকৈ মানে 20-30খন গাঁৱৰ মানে খেতি পথাৰ লোকচান হ'ব। আৰু যোৱা বছৰৰ পৰা এইটো অলপ অলপ চিঙো চিঙো হৈ আছিলে, কিন্তু মেৰামতি কৰি দিয়া নাই। উল্লেখযোগ্য যে যোৱা বৰ্ষতে এই গাইড বান্ধ নিৰ্মাণৰ বাবে ৰাইজে বিভিন্ন সময়ত বিধায়কৰ লগতে স্থানীয় জনপ্ৰতিনিধিক বাৰম্বাৰ আবেদন নিবেদন কৰি আহিছিল, কিন্তু বিধায়কে গুৰুত্ব নিদিয়াৰ বাবে এনে পৰিস্থিতি হোৱা বুলি ৰাইজে অভিযোগ কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।